যাওগা আসে বাড়াই না আমি বিচাৰিছো আমাৰ আহত হয়নি করে খাব বেলেগকৈ সোনকালে ঠিক কৰি পুনৰ ৰণলৈ পঠিয়াব আজৰিৰ স্বাৰ্থ সহায় আমি নিশ্চয় আশা কৰিব পাৰোঁ কি কৰিব চিন্তা কৰিছ নগৰ আৰু কিনাটো স্বৰাজ্য ভাৰতৰ ইংৰাজৰ সকলো বাধাৰ চিন্তাৰ পতাকাখন উৰাবই লাগিব এই আমাৰ সংকল্প আৰু এই ক্ষেত্ৰত আটাইৰে সহযোগ অপৰিহাৰ্য আমাৰ অলপ সময় পঢ়োৱা ৰেড ক্ৰছৰ নিয়ম ভংগ কৰি পক্ষপাতি টকাটো কিমান দূৰ সমস্যা হ'ব আমি আটাইয়ে আলাপ আলোচনা কৰিব তুমি নগৰে মই সেই দৃশ্যবোৰ কল্পনা কৰি আছো ছাৰ বোমা বাৰুদৰ শব্দ নষ্টেজত এটা ব্ৰেক বলয়া বতাহ আৰু সেই বতাহ দেখিছে নগা পাহাৰৰ ভিতৰত আমাৰ সভ্যতাৰ সপোনে সজোৱা আমাৰ স্বৰাজ ভাৰতৰ পতাকা বেছি কল্পনা কৰি বেহমানে একেবাৰে কিহৰ অনুভৱ কৰিছো ছাৰ মই এই হিৰণ তোমাৰ কৰি অসমীয়াৰ প্ৰতিজন ভাৰতীয় মনত থাকিব উচিত আৰু তেতিয়াহে যুদ্ধ জয়ী হ'ব পাৰিম মই এইবোৰ যুদ্ধৰ ভাষা বুজি নাপাওঁ ছাৰ নাজানো এইবোৰ যুদ্ধৰ কি মীমাংসা হ'ব নাজানো গান্ধীজী কোনে নেতাজী বুজি নাপাওঁ যদি ইংৰাজৰ বিদেশী হয় জাপানীবোৰ কিয় নহয় যদি মানে মানুহৰ জীৱন সম্পত্তি ধ্বংস কৰা এই বোমা বাৰুদৰ শব্দই আমাৰ স্বাধীনতাৰ সপোন আঁকিব পাৰিব নে নোৱাৰে মই এয়াও নাজানো জানো কেৱল এটাই আমাৰ দেশ আমাৰ হ'ব লাগিব আমাৰ মাটি আমাৰ অধিকাৰ থাকিব লাগিব দুখৰ গোলামী ৰূপ পেলাই আমি স্বাধীন কৰি চিঞৰিব পাৰিব লাগিব নপাৰ কিয় আমাৰ স্বৰাজ ভাৰতৰ পতাকা হওক তেনেকুৱা চিঞৰ মাৰি হৈ তীব্ৰ হেঁপাহ জাগিছে ছাৰ সেই হেঁপাহ কোনোবা নহবই মই যাওঁ বাকী ইমানে অতিক্ৰম কৰি আহিছে ছাৰ ইয়াত আছে বুকুত গুলি নালাগিব পাৰে কিন্তু বিশ্বাসঘাতকৰ আবেদন সঞ্জিত ডেকা আমার নাম আমার শয়তান ভান্ডার কি হয়েছে গুলো ইংরেজি তুমি বলতে একবার শুনে আসো আধা কিলো তাহলে উদ্ধার করি বলেছে কি মেডিকেল ঠিক আছে আমি কই আছি তুমি আছে মই আধা দিন পর্যন্ত চুকিছি এই না তো জীবন কথা কইছি তার প্রতিটি শব্দ খেলাই ভিখারি বিজুলে মোৰ মগজু চব আদি ইয়াত উঠছে দেখা হয়েছে বলে আজি দেখা হইতে খবর এই তো বড় কিছু কোন ছিল তেলো গুণা ধরে পড়ে পড়ে পানি মুখে দে পুরো পাতলো আজিবা কেবল পুতেই নহয় তোমার তেজ আমি খালি নাম গালে মুখে ভারত মাতা কি জয় আমার নিশা করিব এই নিশান তোমরা বাহির করে বইনি দিল্লি মস্ত লোক লাগিব চলো ভাল লাগিছে এসপ্তাহ লাগিছে নে